হাই ফ্ৰেণ্ড, কেনে আছে আপোনালোক? আশা কৰোঁ নিশ্চয় সকলো ভালে আছে। পুনৰবাৰ স্বাগতম জনাইছোঁ আছাইচ মমি চেনেললৈ। মই মমি। মই আজি আন এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে মই ঘৰতে আজি তিনিবিধ নিমকি বনালোঁ। কেনেদৰে বনালোঁ তাকে দেখুৱাবৰ কাৰণে আপোনালোকৰ ওচৰলৈ আগবাঢ়ি আহিছোঁ। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই আপোনালোকলৈ মোৰ এটাই অনুৰোধ, মোৰ ভিডিঅ'টো চাই লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অলত দবাই দিব। তেতিয়াহে মই দিয়া ভিডিঅ'বোৰ আগতীয়াকৈ ন'টিফিকেশ্যন আপোনালোকৰ মোবাইললৈ যাব আৰু আগতীয়াকৈ ভিডিঅ'টো চাব পাৰিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই কেইটামান নিমকি বনাব লৈছোঁ আৰু কেনেকৈ মই নিমকি বনাওঁ তাকে আপোনালোকক দেখুৱাব লৈছোঁ। দুকাপে দুটা ময়দা লৈ লৈছোঁ। দুকাপ ময়দা লৈ ল'লোঁ, এদুকাপে মই দুকাপ ময়দা লৈ ল'লোঁ আৰু তাত সোৱাদ অনুসৰি নিমখ লৈছোঁ। অলপমান কালাজিয়া লৈ লৈছোঁ আৰু এই পাত চামুচেৰে মই 3-4 চামুচ মিঠাই লৈ লৈছোঁ। 3 চামুচ মিঠাই লৈ লৈছোঁ। এতিয়া মই এইখিনি এনেদৰে সানি ল'ম। এইটো এনেকৈ লাডু হৈ যোৱালৈকে মই মুঠি ল'লোঁ। এতিয়া মই অলপ অলপকৈ পানী দি সানি লওঁ। এইটো মগত মই পানী লৈ লৈছোঁ। অকণমান এনেকৈ কৰি এনেকৈ এইখিনি আটাখিনি দেখিছোঁ ধুনীয়াকৈ একদম ৰিফাইন দি মুঠি ল'লোঁ। এতিয়া এনেকৈ লাডু হৈ গৈছে, এনেকুৱা হোৱালৈকে মুঠিব লাগিব। তাৰপিছত মই এতিয়া লাহে লাহে অলপ পানী দিয়ে মগত পানী লৈ লৈছোঁ। অলপ অলপকৈ পানী দি পেলাই মই মুঠি মিঠি আটা থাকিব লাগিব আৰু বেছি টানো হ'ব নালাগে, ঢিলাও হ'ব নালাগে। এটা জোখত মুঠি পেলাই ৰাখিলেই হ'ল। নহ'লে মোৰ এতিয়া মুখত আটাহে আহিছে আৰু কি ক'ব, আটা সদায় ৰাতিপুৱা খাবলৈ মাৰি থাকোঁ যে সেইকাৰণে আটাই আহিছে। এই ময়দা খানা হৈ গ'ল এনেকৈ। আপোনালোকে ইচ্ছা কৰিলে 5 মিনিট সময় থৈও দিব পাৰে আৰু লগে লগেও কৰিব পাৰে। মই 5 মিনিট সময় থৈ নিদিওঁ, মই লগে লগে কৰিম। এখন কাঠৰ বেলনা এখন লৈ লৈছোঁ, তলত বহি লৈছোঁ দেই। খাৰা হৈ কাম কৰিবলৈ অলপ বৰ টান পাওঁ, সেইটো কাৰণে তলতে বহি লৈছোঁ আৰু এখন কাঠৰ বেলনা লৈছোঁ। আৰু মই মঠি থোৱা আটাৰ লেয়াৰটো এইটো এনেকৈ কৰি লৈছোঁ। মই ইয়াৰ পৰা এতিয়া ডিজাইনত 3টা ডিজাইনত নিমকি বনাম। এটা অকণমান ডাঙৰ ডিজাইনত, সৰু ডিজাইনত 2টা বনাম। মই এনেকৈ প্ৰথমতে এই লাডুকেইটা বনাই লৈছোঁ। এইটো অকণমান ডাঙৰ নিমকিটো হ'ব, এইটো ডাঙৰ নিমকিটো জোখত মই এইটো এইটো লাডুটো এইটো কৰি লৈছোঁ। এতিয়া মই এতিয়া এইকেইটা লাড়ু বনাই ল'লোঁ গোল গোলকৈ। অকণমান ডাঙৰ নিমকিটো বনাম আৰু ইয়াত এইকেইটা লৈছোঁ। এইকেইটাত মই সৰু নিমকি বনাবৰ কাৰণে এইকেইটা লাডু বনাম। এতিয়া মই এনেদৰে বেলি লওঁ, আপোনালোকে চাই দিব।
কাটিলে সব বেশি বহল করা নাই হব হব করিছো প্লাস্টিকটা আসলে তার খাপর হয় আপনাদের এনেক প্লাস্টিকও খাপর লব পারে যেটা সুবিধা হয় সেটো সুবিধা মতে লই এনেকে করে এমটি দিনে বানাব পারি এটা সার এটা জুন মানে কাশি জুন টু দরে হয়ে গেছে Gracias.
Share করিব লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো ক্লিক কৰি দিব তেতিয়াহে মোৰ ভিডিওবোৰ নোটিফিকেশনৰ আগতে কৈ যাব আৰু আপোনালোকে সাবলৈ পাব আজিলৈ আহিছো বাই বাই